ক্রিকেটৰ ক্ৰীড়া জগতৰ এজন প্ৰখ্যাত খেলুৱৈ শচীন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক আছিল। তেখেতৰ জন্ম হয় 1973 চনৰ 24 এপ্ৰিল তাৰিখে মুম্বাই চহৰত। তেখেতৰ পিতৃৰ নাম ৰমেশ টেণ্ডুলকাৰ আৰু মাতৃৰ নাম আছিল ৰজনী টেণ্ডুলকাৰ। শচীনে প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিল দাদৰ খাৰ্দাশ্ৰম বিদ্যা মন্দিৰত। ষোল্ল বছৰ বয়সতে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ যাত্ৰা আৰম্ভ কৰিছিল। ১৯৯৫ চনৰ 24 মে তাৰিখে অঞ্জলি টেণ্ডুলকাৰৰ সৈতে বিবাহপাশত আবদ্ধ হয়। তেওঁৰ মেজৰ টীম হ'ল ইণ্ডিয়া টীম। বেটিং ষ্টাইল ৰাইট হেণ্ড বেটছমেন, বলিং ৰাইট হেণ্ড ৰাইট আৰ্ম স্পিনাৰ। তেখেতক মাষ্টাৰ ব্লাষ্টাৰ নামেৰেও জনা যায়। তেখেত বহুতো বঁটা লাভ কৰে, যেনে অৰ্জুন বঁটা, ৰাজীৱ গান্ধী খেল ৰত্ন বঁটা, পদ্মবিভূষণ বঁটা আদি। ১৬ নৱেম্বৰ ২০১৩ চনত তেওঁ 200তম টেষ্ট ক্ৰিকেটখন খেলি মুম্বাইৰ ৱাংখেড়ে ষ্টেডিয়ামত ক্ৰিকেট জীৱনৰ পৰা সম্পূৰ্ণৰূপে অৱসৰ গ্ৰহণ কৰে।